পঞ্চদশ বিধানসভা অধিবেশনৰ প্ৰথম দিনা বিধায়কসকলক দেখিবলৈ পোৱা হ'ল ন ন ৰূপত। পৰম্পৰাগত সাজেৰে আহিল বহুকেইজন বিধায়ক। পঞ্চদশ অসম বিধানসভাৰ প্ৰথমখন অধিবেশন ন উদ্যমেৰে ন সাজত বিধানসভালৈ আহিল ন ন বিধায়ক। শপত ললে 126 গৰাকী নৱনিৰ্বাচিত বিধায়কে। বিধানসভাৰ প্ৰথম দিনটোত কোনোবা বিধায়ক যদি আহিল ভাৱৰীয়াৰ সাজত, কোনোবাজন আহিল বায়নৰ সাজত। পৰম্পৰাগত সাজ পৰিধান কৰি বিধানসভাত প্ৰৱেশ কৰিলে অধিকাংশ বিধায়কে। কোনোৱে আকৌ চাইকেল চলাইও আহিল বিধানসভালৈ। তিনিদিনীয়া বিধানসভা অধিবেশনৰ প্ৰথম দিনটোতে বিধানসভা চৌহদত দেখা গ'ল অনন্য পৰিৱেশৰ। ন উদ্যমেৰে উপস্থিত হ'ল ৰাজ্যৰ 126টা সন্মানীয় সমষ্টিৰ সন্মানীয় বিধায়ক। হেজাৰটা সপোন লৈ দিছপুৰলৈ অহা প্ৰতিগৰাকী প্ৰতিনিধিয়ে ঈশ্বৰৰ নামত শপত লৈ অতি দায়বদ্ধতাৰে কাম কৰাৰ প্ৰতিশ্ৰুতি ল'লে। প্ৰমোদ বৰঠাকুৰক দেখা গ'ল মূৰত পাগুৰি, কপালত চন্দন ফুটেৰে বায়নৰ বেশত। পূৰ্বৰ দৰে চাইকেল চলাই আহিল তেৰস গোৱালা। যোৱা পাঁচটা বছৰ চাইকেল মাৰি মাৰি আহিছোঁ বিধানসভা জনতা ভৱন। গতিকে দ্বিতীয়টো কাৰ্যকালৰ কাৰণে দুলীয়াজান বিধানসভা সমষ্টিৰ বাকী ৰাইজে পুনৰবাৰ ৰাজনৈতিক পথাৰখনত ৰাইজক সেৱা কৰিবলৈ পঠিয়াইছে, সেইকাৰণে আজি শপত গ্ৰহণ। আমাৰ সমাজৰ যি সামাজিক, সাংস্কৃতিক, আধ্যাত্মিক বিশ্বাস মতে আজি আহিছোঁ। আজি দেখিছোঁ আমি চুৰিয়া চুটি সব পিন্ধি আহিছোঁ। এনেদৰেই বিধানসভাৰ প্ৰথমটো দিনত কিছু ব্যতিক্ৰম ৰূপত দেখা গ'ল নৱনিৰ্বাচিত বিধায়কসকলক। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। ৰিতুল শইকীয়াৰ মুক্তিৰ পিছতে হাঁহি বিৰিঙিছে ৰিতুল শইকীয়াৰ পৰিয়ালৰ মাজত। অচিৰেই ৰিতুল শইকীয়াৰ ঘৰ আহি পাব বুলি ঘোষণা কৰা তেতিয়া উৎফুল্লিত হৈ উঠিছে পৰিয়ালৰ লোকসকল। ৰিতুল শইকীয়াৰ মুক্তি ঘোষণা। ONGCৰ অৱহৃত কৰ্মচাৰী ৰিতুল শইকীয়াক শীঘ্ৰেই মুক্তি দিব আলফাই। এই বাতৰি পোৱাৰ পিছতেই ৰিতুলৰ তিতাবৰৰ বৰফলাৰ ঘৰত আনন্দৰ জোৱাৰ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মানে সংবাদমেল পাতি থাকোঁতে ঠিক 4 মিনিটমানৰ পিছতেই মানে পৰেশ বৰুৱাৰ তৰফৰ পৰা স্পষ্টীকৰণ আহিল যে আমি 1 ঘণ্টাৰ ভিতৰত 1-4 দিনৰ ভিতৰত ৰিতুল শইকীয়াক আমি উভতাই পঠিয়াম সোঁহৰিয়ে। এই খবৰটোৱে গাঁওখনত আনন্দৰ মানে লহৰ আনিছে। বিশেষকৈ পৰিয়ালটোৰ, আমাৰ শোকগ্ৰস্ত পৰিয়ালটোক মানে যথেষ্ট মানে সকাহ দিছে, স্বস্তিৰ নিশ্বাস এৰিছোঁ। আলফাহেনাধ্যক্ষ পৰেশ বৰুৱা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মালৈ কৃতজ্ঞতা জনালে ৰিতুলৰ পৰিয়ালে। বিশ্বশৰ্মা ডাঙৰীয়াই আৰু পৰেশ বৰুৱা ডাঙৰীয়াই যে ঘূৰাই মোৰ চোতালত আহি তেখেতে কৈ গ'ল যে অতি সোনকালে ৰিতুলক আমি ঘূৰাই দিবলৈ চেষ্টা কৰি আছোঁ বুলি ক'লে। আজিকালিৰ ভিতৰতে ঘূৰাই দিবহি, মই বহুত আনন্দ পাইছোঁ। মাতৃৰ কোলাত থকা এই 4 মহীয়া সন্তানটিও যেন অপেক্ষাৰত পিতৃগাদৰিবলৈ। বৃহস্পতিবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৰেশ বৰুৱাক আহ্বান জনাইছিল এই কন্যাটিৰ মুখলৈ চাই ৰিতুল শইকীয়াক মুক্তি দিবলৈ। তেখেতেও যদি কেতিয়াবা এই ল'ৰাজনৰ ঘৰত আহে, সন্তানটিক, সৰু শিশুটিক দেখা পালে মই একেবাৰে নিশ্চিত তেওঁৰ চকুৰেও চকু পানী নিগৰি পৰিব। মই পৰেশ বৰুৱা ডাঙৰীয়াক অত্যন্ত বিনম্ৰতাৰে সৈতে অনুৰোধ কৰিম যে আপুনি যেন ৰিতুলক এৰি দিয়ে। মই ভাবোঁ যে সংবাদ মাধ্যমৰ জৰিয়তে মোৰ অনুৰোধৰ প্ৰতি তেখেতে ৰেছপঞ্চ কৰিব। এই আহ্বানত সঁহাৰি দিয়েই 1 ঘণ্টাৰ ভিতৰতে ৰিতুলক মুক্তি দিয়া হ'ব বুলি সিদ্ধান্ত প্ৰকাশ কৰিছিল আলফা সেনাধ্যক্ষই। ইফালে হিমন্ত বিশ্ব শৰ্মাই আলফা চৰকাৰৰ আলোচনাক লৈ ইতিবাচক মনোভাৱ পোষণ কৰাৰ পিছত নতুন চৰকাৰক লৈ পৰেশ বৰুৱাই ব্যক্ত কৰিছে নতুন আশা। তিতাবৰৰ পৰা অনমল যাদৱৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ পদত চকু দিছে বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে।
বৃহস্পতিবারে রূপজ্যোতি কুর্মীক যচা হয়েছিল বিধায়িনী দলের সচিবর পদ, কিন্তু রূপজ্যোতিয়ে স্পষ্টক কৈছে সচিব পদ নালাগে, লাগে এ পি সি সির সভাপতির আসন। এ পি সি সির সভাপতির আসনত চকু রূপজ্যোতি কুর্মীর। এ সি সির নেতৃবর্গকে মই আহ্বান জানাইছো, প্রদেশ কংগ্রেস কমিটির সভাপতি পদটি যেহেতু খালি হয়ে আছে, সেই পদটুত মই উপযুক্ত যেন মই অনুভব করো। বিধানসভা নির্বাচনের আগতে মুখ্যমন্ত্রী হওয়ার সপোন আছিল বিধায়ক রূপজ্যোতি কুর্মীর। কংগ্রেসে সংখ্যাগরিষ্ঠতা নোপাত সুরমার হল সেই সপোন। এতিয়া মুখ্যমন্ত্রী নহল নাই, কিন্তু প্রদেশ কংগ্রেসের সভাপতির পদ বিচারিছে রূপজ্যোতি কুর্মীয়ে। এই দাবিরে হাইকমান্ডলে পঠিয়ালে পত্র। লগতে মই হাইকমান্ডলে ইতিমধ্যে এখন পত্র লিখিছো যে যেহেতু মই চতুর্থবারের বিধায়ক, ইয়ার লগতে চাহ জনগোষ্ঠী আদিবাসী জাতিটুক মই প্রতিনিধিত্ব করো, আর এজনে যেহেতু মই নির্বাচিত হয়ে আইছো, মই এখানে আমার এ সি সির নেতৃবর্গকে মই আহ্বান জানাইছো, প্রদেশ কংগ্রেস কমিটির সভাপতি পদটি যেহেতু খালি হয়ে আছে, সেই পদটুত মই উপযুক্ত যেন মই অনুভব করো। বিধায়কর শপথ গ্রহণের প্রাক মুহূর্তত চূড়ান্ত হল কংগ্রেসের বিধায়িনী দলের কমিটি। পুনের দলপতি নির্বাচিত হল দেবব্রত শইকীয়া, রূপজ্যোতি কুর্মী হল বিধায়িনী দলের সচিব। পিছে সচিব পদ নালাগে হেন রূপজ্যোতি কুর্মী। দায়িত্ব গ্রহণের পূর্বেই পদর পর ইস্তফা দিয়ে বৃহস্পতিবারে বিধায়ক রূপজ্যোতিয়ে কৈছিল তেও হেন এই পদর বাবে নিজকে উপযুক্ত নহয় বলে ভাবে। শুকুরবারে কলে এই পদটি হেন নতুনক বিধায়ক হওয়া লোকের বাবে উপযুক্ত। মই ইতিমধ্যে যেটা সচিবর পদ, এই পদটি মই পরিত্যাগ করেছো। মূর এনে লাগিছে যে আমার নবনির্বাচিত কংগ্রেস দলের যুহ সন্মানীয় কনিষ্ঠ যখন প্রথমবার আজি এইবার বিজয়ী হয়ে আছে, মহিলা প্রতিনিধি হিসাবে শিবামণি বরা ডাঙরিয়ানী বা যুব প্রজন্ম এজন নেতা হিসাবে প্রদীপ সরকার ডাঙরিয়া, আসিফ ইসলাম ডাঙরিয়া, তেনকর মজার যদি কোনবা সেক্রেটারি পোস্ট হয় পদটো আমি আমি মই ভাল পাম। হিরকজ্যোতি মালাকারের সহযোগত ব্যুরো রিপোর্ট, ইউজে দিনহন নর্থইস্ট। টিকাকরণেই হল করোনাক পরাস্ত করার প্রধান অস্ত্র। গুজরাটের আহমেদাবাদত টিকাকরণের বিশেষ পদক্ষেপ, ড্রাইভ থ্রু ভ্যাকসিনেশনের জড়িয়ে মানুষক প্রদান করা হয়েছে টিকা, আর ইয়ালে মানুষে উৎসাহে আহিছে টিকা লবলে। গাড়িতেই আহক, গাড়িত বহিয়েই টিকা লোক, নাই কোনো ভিড়, নাই কোনো অপেক্ষা। আহমেদাবাদত ড্রাইভ থ্রু ভ্যাকসিনেশন, দেশত টিকাকরণ যিমানে দ্রুত হব সিমানে দ্রুত গতিত করোনাক জয় করিব পারিব দেশে, আর এই টিকাকরণ প্রক্রিয়া দ্রুত মাত্রা প্রদান করবলৈ আহমেদাবাদের সর্দার প্যাটেল স্টেডিয়ামত ড্রাইভ থ্রু ভ্যাকসিনেশনের ব্যবস্থা হাতত লওয়া হয়েছে, আর ইয়াত মানুষে গাড়ি বা বাইকত বহি বহিয়েই টিকা লৈছে। সঞ্জীবনি সমান হে, জেসে আমারে লক্ষ্মণজি কো হনুমানজি নে সঞ্জীবনি লাগে দিয়া হে, ইসকে সমান তো মে বল সকতা হুঁ, ই আদমি কা জি বচ সকতা হে ইসমে সে। সর্দার প্যাটেল স্টেডিয়ামত নগর নিগমে ড্রাইভ থ্রু টিকাকরণের কেন্দ্র স্থাপন করেছে, আর ইয়াত সম্প্রতি 45 বছর ঊর্ধ্বর লোকসকলক কোনো অপেক্ষা নকরাক টিকা প্রদান করা হয়েছে। আরে সবকো ভ্যাকসিন লেনি জরুরি হ্যাঁ, ক্যুকি ভ্যাকসিন লেনে সে কই গুণা আপনার শরীর মে ফায়দা হতা হ্যাঁ। আর এই কেন্দ্রটির প্রথম দিনতেই 1100 লোকে গ্রহণ করেছে টিকা, আনহাতে যিসকলকে পঞ্জীয়ন নকরাক আহিছে তেওঁলোকৰ সেই স্থানতে পঞ্জীয়নৰ ব্যৱস্থা কৰা হৈছে, আৰু তাৰ পিছত প্ৰদান কৰা হৈছে টিকা। প্ৰশাসন কি ওৰ সে ইয়ে ড্ৰাইভ থ্ৰু ভেকচিনেশ্যন শুৰু কিয়া গয়া হয়, আৰু জিছ প্ৰকাৰ সে কৰোনা কে আঁকড়ে তেজী সে বঢ় ৰহে হ্যাঁ, উসি কে চলতে ভাৰী তাদাদ মে লোক হ্যাঁ কি জো কৰোনা কি টিকা লগৱানে ইয়াহ পে আ ৰহে হ্যাঁ। কোৱাৰ প্ৰয়োজন নাই যে এই সংকটৰ সময়ত টিকাকৰণ কিমান গুৰুত্বপূৰ্ণ, কোনো দ্বিধা নকৰাকৈ যিমান সম্ভৱ অতি শীঘ্ৰেই টিকাকৰণ কৰক, আৰু আনকো যিমান সম্ভৱ অতি সোনকালেই টিকাকৰণ কৰিবলৈ অনুপ্ৰেৰিত কৰক। টিকাই হ'ল সঞ্জীৱনী, সকলোকে টিকাকৰণ কৰিলেহে কৰোনাৰ বিৰুদ্ধে জয়ী হ'ব দেশ। ব্যুৰো ৰিপৰ্ট, নিউজ 18 নেটৱৰ্ক।
पिहत राजह फाकिरे लुंठन चलिसे सिरांग जिलार बिजनीर दहलापार स्थित टोलगेटत टोलगेटखनत निखा आरुखे अभियान चले जब्द करे धन लुंठनर गोपन मेसिन भुआ चालान सह मेसिन जब्द करि आरुखे अब्याहत राखिसे तदंत टोलगेटेरे पार हले जान बाहनत थाकिब लागे फास्टेग फास्टेग नाथाकिले भरिबलगिया हय बृहत जरिमाना केन्द्रीय सरकारे राष्ट्रीय घाइपत पार होते ए नियम बांधि दिसे थिके কিন্তু এই নিয়মৰ গইনালৈ এতিয়া একাংশ টোলগেটত কৰ্তৃপক্ষই চলাইছে ভয়ংকৰ লুণ্ঠন সাংবাদিকৰ অনুসন্ধানত পোহৰলৈ আহিল চিৰাঙৰ বিজনীৰ দহলাপাৰা টোলগেটত চলি থকা বৃহৎ অনিয়ম দীৰ্ঘদিনৰ পৰা ফাষ্টটেগ নথকা বাহনৰ পৰা মেচিনেৰে ভুৱা ৰচিদ কাটি ধন সংগ্ৰহ কৰি ৰাজহ ফাঁকি দি আহিছে একাংশ টোলগেটৰ কৰ্মচাৰীয়ে বৃহস্পতিবাৰে নিশা অতি পৰিকল্পিতভাৱে ফাষ্টটেগ নথকা বাহনেৰে অনুসন্ধান চলাইছিল এটা সাংবাদিকৰ দলে ফাষ্টটেগ নথকা বাহনখন দহলাপাৰা টোলগেটৰ হাত নম্বৰ পঠিয়ে কুমুৱাই নিয়াৰ পিছত ফাষ্টটেগ বিচাৰিছিল কাউণ্টাৰৰ কৰ্মচাৰীয়ে পিছে ফাষ্টটেগ নথকা বুলি কোৱাৰ লগে লগে ডাবল চাৰ্জ লাগিব বুলি কৈ আনটো কাউণ্টাৰৰ পৰা আনি 250 টকাৰ এখন ৰচিদ দিয়ে পিছে এই ৰচিদখনত নাছিল বাহনখনৰ কোনো তথ্য এই সন্দৰ্ভত সাংবাদিকে প্ৰশ্ন কৰাৰ লগে লগে মেচিন লৈ পলাই পত্ৰম দিয়ে কৰ্মচাৰীয়ে জনাই ইয়াৰ পিছতে এই ঘটনা সন্দৰ্ভত চিৰাং আৰক্ষীক অৱগত কৰোৱাৰ পিছত আৰক্ষীৰ এটা দল আহি ঘটনাস্থলীত উপস্থিত হয় আৰু ৰচিদ কটা বিশেষ মেচিনটো উদ্ধাৰ কৰি জব্দ কৰে মেচিনৰ লগত থকা 8000 টকাও জব্দ কৰে আৰক্ষীৰ দলে এম বি কনষ্ট্ৰাকশ্যন নামৰ প্ৰতিষ্ঠান এটাই চলাই থকা এই টোলগেটটোত ৰাজহফাকি দিয়াৰ পূৰ্বৰে পৰা অভিযোগ উত্থাপন হৈ আহিছিল ইফালে এই অনুসন্ধান চলোৱাৰ পিছতেই সাংবাদিকলৈ আহে কৰ্তৃপক্ষৰ ভাবুকি প্ৰাপ্ত বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট ভৰবাৰীখন ন হওঁতে বানে বুৰালে গহপুৰ নগৰ নগৰখনৰ মধ্য চত্ৰং 7 নম্বৰ ৱাৰ্ডত পাহাৰীয়া খৰস্ৰোতা চত্ৰং নৈৰ ভগ্ন মথাউৰি জলসম্পদ বিভাগে মেৰামতি নকৰাৰ পৰিণতিত নৈখনৰ উন্মুক্ত মথাউৰি দিয়ে বৈ অহা বাঢ়নী পানীয়ে সৃষ্টি কৰিছে বানপানীৰ ৰিপৰ্ট আগবঢ়াই আজি চিটি 18ৰ পৰা বিদায় লৈছো নমস্কাৰ ভৰবাৰিকা নহতেই গহপুৰ নগৰত বান পাহাৰীয়া খৰস্ৰোতা চত্ৰং নৈৰ বানে বুৰালে গহপুৰ নগৰখনৰ মধ্য চত্ৰং 7 নম্বৰ ৱাৰ্ড চত্ৰং নৈৰ ভগ্ন মথাউৰিত জলসম্পদ বিভাগে মেৰামতি নকৰাৰ পৰিণতিতে উন্মুক্ত মথাউৰিয়েদি বৈ অহা বাঢ়নী পানীয়ে সৃষ্টি কৰিছে বানপানীৰ ক'বলৈ আৰু আমাৰ বৰ লাজৰ বিষয় হৈছে আৰু এই টাউনত থাকি আমি যি পানীৰ মাজত এই 3-4 বছৰে মথাউৰিটো ভাঙিছে প্ৰতিবাৰে আমি সকলোৰে ওচৰলৈ যাওঁ যে আমাৰ ৰাস্তাটো এনেকৈ বন্ধাই দিয়ক টাউন কমিটিলৈ গৈছোঁ ENDলৈ গৈছোঁ SDO গুৰিলৈ গৈছোঁ MLA ছাৰৰ গুৰিলৈ গৈছোঁ প্ৰত্যেকৰ গুৰিলৈ গৈছোঁ কোনেও কিন্তু আজিলৈকে চোৱা নাই মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম